হয় যোৰহাট লোকসভা সমষ্টিত এফালে কংগ্ৰেছ আৰু আনফালে বিজেপি দুয়োটা দলে ব্যাপক নিৰ্বাচনী প্ৰচাৰ অব্যাহত ৰাখিছে। পিছ পৰি থকা নাই, বিজেপি শাৰীৰিক অসুস্থতাৰ মাজতো প্ৰচাৰ অভিযান অব্যাহত ৰাখিছে। তপন কুমাৰ গগৈয়ে আজি শিৱসাগৰত ৰুদ্ৰসাগৰত উপস্থিত আছে আৰু মই তেওঁৰ পৰা পোনপটীয়াভাৱে দুটামান কথা জানিব বিচাৰিম। ইয়াত তপন কুমাৰ গগৈ কাষলৈ আহিছোঁ। পোনপটীয়াভাৱে ইয়াত এটা ৰেলী কৰি গৈছিলে গৌৰৱ গগৈ, তাৰপিছত তেওঁলোকে কৈছে যে শংকিত হৈছে, অখিল গগৈও কৈছে যে শংকিত হৈছে বিজেপি। সেইটো তেওঁলোকেহে কৈছে, আমিতো কেতিয়াও ক'তো কোৱা নাই, আমিতো শংকিত হোৱা নাই, আমি একদম পুৰা স্পষ্ট ভাষাৰে কৈ আছোঁ যে যোৰহাট লোকসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী হিচাপে মই জিকিম। জনসাধাৰণে ইতিমধ্যে নিৰ্ণয় লৈছে, জনসাধাৰণে ভোট প্ৰদান কৰিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মুখখন চাব, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখখন চাব ৰাইজে, কাৰণ উন্নয়নমূলক কামবিলাক হৈ আছে। যোৰহাট লোকসভা সমষ্টিৰ উন্নয়নমূলক কামবিলাকৰ ধাৰাবাহিকতা থাকিব লাগিব। নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব লাগিব, কেন্দ্ৰীয় আঁচনিবিলাক ইয়াৰ ৰূপায়ণ হ'ব লাগিব আৰু অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমখনক আনিবৰ কাৰণে বিশেষভাৱে পদক্ষেপ লৈছে। এই কাম কাজবিলাক আমি আগুৱাই নিব লাগিব আৰু সেইকাৰণেই ইয়াৰ পৰা আমাৰ প্ৰাৰ্থীগৰাকী জিকি যাব লাগিব। জনসাধাৰণে নিৰ্ণয় লৈছে, ইমান সুবিধা পাইছে ৰাইজে আৰু এই সুবিধাবিলাকৰ পৰা ৰাইজ কেতিয়াও বঞ্চিত নহয়, কাৰণ আৰু সুবিধা ভৱিষ্যতৰ দিনত পাব, চৰকাৰীখন থাকিলেহে পাব। সেইকাৰণে ৰাইজে সকলো ৰাইজ ফূৰ্তিত আছে। আজি 42 লাখ পৰিয়ালে আজি ৰেচন কাৰ্ড পালে, ৰেচন কাৰ্ড পোৱা সকলো পৰিয়ালে, সকলো মহিলাই এতিয়া অৰুণোদয় পাব। 2 লাখৰ ওপৰত মই এই লোকসভাৰ পৰা জিকি যাম। দুটা বিশেষ বিষয়ক লৈ চৰ্চা হৈ আছে, এটা বিৰোধীয়ে উত্থাপন কৰা অভিযোগ, এটা হৈছে আপুনি অতি নীৰৱ আৰু এটা নীৰৱ সাংসদ বুলি কৈ আছে। কাৰোবাক গালি পাৰিবৰ কাৰণে সৰব হ'ব নালাগে, সমস্যা সমাধান কৰিবৰ কাৰণেহে সৰব হোৱা উচিত। সংসদৰ মজিয়াত মই যিকেইটা উত্থাপন কৰিছোঁ সেইকেইটা চাই ল'লেই হ'ল। মোৰ লোকসভা সমষ্টিৰ ভিতৰত যিকেইটা সমস্যা আছে সেই সমস্যাখিনি সমাধান কৰিবৰ কাৰণে লোকসভাত মই প্ৰশ্ন উত্থাপন কৰিছোঁ আৰু সেই সমস্যাকেইটা সমাধান কৰাৰ ক্ষেত্ৰত মন্ত্ৰীসকলে বিশেষভাৱে পদক্ষেপ লৈছে। সেইকাৰণে মোৰ লোকসভা কথাই মই পাতিম, মই সংসদৰ মজিয়াত কাৰোবাক গালি পাৰিবৰ কাৰণে কিয় হৈ মইতো কথা নকম, কাৰণ ভাৰতীয় জনতা পাৰ্টী এটা শৃংখলিত দল আৰু এই দলটোৰ মই এগৰাকী সাংসদ। আমাৰ তাত কথা ক'বৰ কাৰণে 303গৰাকী নিজৰ সাংসদ আছে, তাতে কোনে কথা ক'ব কি নক'ব তাত আমাৰ সুইপে ঠিক কৰি দিব। কিন্তু যধে মধে থিয় হৈ আমি কাৰোবাক গালি পাৰিম, আমি কাৰোবাৰ বিষয়ে বেয়াকৈ ক'ম, সেই নীতি নিয়মৰ মাজেদি ভাৰতীয় জনতা পাৰ্টী নচলে। সেইকাৰণে আমি নিজৰ কথাখিনি, নিজৰ আমাৰ সমষ্টিবাসী ৰাইজৰ মনৰ কথাখিনি তাত আমি উপস্থাপন কৰিব লাগে, সেইখিনি কথা উপস্থাপন কৰি আহিছোঁ আৰু ভৱিষ্যতে মোৰ নিজৰ কাম মই নিজে কৰি যাম। আৰু এটা প্ৰশ্ন, গৌৰৱ গগৈয়ে সংবাদমেল যোগে শিৱসাগৰত এটা অভিযোগ উত্থাপন কৰিছে যে দীপ গগৈক লৈ তেওঁ খুৰাকক লৈ এটা বেয়া ৰাজনীতি কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে। একেবাৰে নহয়, দীপ গগৈ 3বাৰৰ সাংসদ, কলিয়াবৰৰ পৰা 3বাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছিল। মই যোৰহাটতে আছিলোঁ, যোৰহাটত থাকোঁতে মই তেখেতলৈ ফোন কৰিলোঁ জাষ্ট সৌজন্যমূলক এবাৰ দেখা এটা কৰি যাবৰ কাৰণে, আৰু যোৱাকালি মই সৌজন্যমূলক এটা দেখা কৰিলোঁ আৰু দেখা কৰিবলৈ যাওঁতে তেখেতে 15 বছৰৰ যি তেখেতৰ অভিজ্ঞতা, সংসদৰ মজিয়াত কাক কাক লগ পাইছিল, তেনেধৰণৰ কথা বতৰাখিনিহে হৈছে মাত্ৰ, বেলেগো কথা নাই। অকল সৌজন্যমূলক আমি সাক্ষাৎ কৰিছোঁ, চাহ একাপ খাইছোঁ, তেখেতৰ অভিজ্ঞতাখিনি মোৰ আগত কৈছে যে মই এনেকৈ আমুকক লগ পাইছিলোঁ, তামুকক লগ পাইছিলোঁ, আমুক আমুক আছিল, খুব বাজপেয়ী ডাঙৰীয়া সময়ত প্ৰধানমন্ত্ৰী আছিল, তেওঁ নিৰ্বাচিত হৈ যোৱাৰ সময়ত তেওঁ কেনেধৰণে লগ পাইছিলে, তেওঁ মনৰ কথাখিনিহে ব্যক্ত কৰিছে। তাত আকৌ কিহৰ ৰাজনীতি আহিব, আৰু জ্যেষ্ঠ এজনক লগ কৰাটো কেতিয়াও ৰাজনীতি হ'ব নোৱাৰে, কেতিয়াও ৰাজনীতি হ'ব নোৱাৰে। তেওঁৰ প্ৰতি মোৰ শ্ৰদ্ধা আছে, মই এবাৰ জাষ্ট তেওঁক সৌজন্যমূলক সাক্ষাৎ কৰি আহিছোঁ। বাকী আন এটা বিষয়, যিহেতু 4খন জিলাৰ এগৰাকী প্ৰতিনিধি, জনপ্ৰতিনিধি, তেখেত কিছুদিনৰ পৰা শাৰীৰিকভাৱে অসুস্থ হৈ আছে, কেনেকুৱা ধৰণৰ তেওঁৰ স্বাস্থ্য সেই বিষয়ে ৰাইজে কিন্তু সুধি আছে, আপোনাৰ কিমান স্বাস্থ্য আৰু কিমান মুঠতে নমিনেশ্যন দিবলৈ মই যিদিনা যাম সেইদিনা মই নিজৰ ভৰিৰ ওপৰত থিয় দি যাবৰ কাৰণে মই চেষ্টা কৰি আছোঁ। ৰাইজৰ আশীৰ্বাদ আছে, ৰাইজে নামঘৰে নামঘৰে চাকি জ্বলাইছে, মন্দিৰে মন্দিৰে চাকি জ্বলাইছে,
চাৰ্চত মমবাতি জ্বলাইছে, সকলো শ্ৰেণীৰ ৰাইজে আশীৰ্বাদ প্ৰদান কৰিছে যে সোনকালে সুস্থ হৈ উঠিবৰ কাৰণে। মোৰ দৃঢ় বিশ্বাস মই সোনকালে সুস্থ হৈ উঠিম আৰু নমিনেশ্যন দিবলৈ যাওঁতে মই খোজকাঢ়ি যাবৰ কাৰণে মই চেষ্টা কৰিম। আমিও কামনা কৰিছোঁ সোনকালে আপোনাৰ আশু আৰোগ্য লাভ কৰক, সোনকালে যাতে সুস্থ হৈ আগৰ দৰে যাব পৰা হওক, তাকে কামনা কৰিছোঁ। এয়া আছে তপন কুমাৰ গগৈ ভাষ্য যে কোনো কাৰণতে শংকিত হোৱা নাই, আৰু দ্বিতীয়তে গৌৰৱ গগৈ যি অভিযোগ উত্থাপন কৰিছিলে খুৰাকক লৈ বেয়া ৰাজনীতি কৰা বুলি, তেনেকুৱা ধৰণৰ কোনো কুটিল বা বেয়া ৰাজনীতি নাই কৰা বুলি স্পষ্ট কৰি দিছে তপন কুমাৰ গগৈ।